নমস্কাৰ আমাৰ ভোট গ্ৰহণ কেন্দ্ৰটোত বিভিন্ন ধৰণৰ পৰিৱেশৰ সৃষ্টি হ'ব পাৰে আৰু এনেকুৱা ধৰণৰ পৰিৱেশসমূহৰ ভিতৰত এটা বিশেষ পৰিৱেশ হৈছে চ্যালেঞ্জ ভোট আজিৰ ভিডিঅ'টোৰ জৰিয়তে চ্যালেঞ্জ ভোট কি হয় সেই বিষয়ে আলোচনা কৰিম আৰু চ্যালেঞ্জ ভোটৰ সৃষ্টি হ'লে আমি কি কৰিব লাগিব বা কোনখন ফৰমেট বা কোনখন এনেক্সাৰ ফিল আপ কৰিব লাগিব সেই বিষয়ে আলোচনা কৰিম আপোনালোকে যদি আমাৰ নলিনী কান্ত ডেকা নামৰ ইউটিউব চেনেলটো আজিলৈকে চোৱা নাই অনুগ্ৰহ কৰি চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু আমাৰ ফেসবুকত যদি চাব বিচাৰে নলিনী কান্ত ডেকা পেজ নামৰ যদি পেজটো ফলো কৰিব ভিডিও ডেসক্ৰিপচনত লিংক দিয়া আছে আৰু ইতিমধ্যে ইলেকশন ৰিলেটেড যিমান বিলাক ভিডিও প্ৰস্তুত কৰিছো সকলোৰে লিংক ভিডিও ডেসক্ৰিপচনত দিছো আৰু কমেন্ট বক্সতো পিন কৰি দিয়া হৈছে এটা চ্যালেঞ্জ ভোট কি হয় সেই বিষয়ে আমি জানো আহক ধৰা হল এক্স নামৰ ব্যক্তি এজনে ভোট দিবৰ কাৰণে প্ৰৱেশ কৰিছে প্ৰৱেশ কৰি তেও পোনপটীয়াভাৱে কাৰ লগত মুখামুখি হ'ব ফাৰ্স্ট পুলিং অফিচাৰ জনৰ লগত মুখামুখি হ'ব ঠিক সেই সময়তে বিভিন্ন এই দলৰ ৰাজনৈতিক দলৰ যিসকল পুলিং এজেন্ট থাকিব পুলিং এজেন্ট সকলক কোনোবা এজন পুলিং এজেন্টে যদি কয় ভোট দিবলৈ অহা ব্যক্তিজন এক্স নহয় তেও প্ৰকৃততে ওয়াই হে তেতিয়াই আপোনালোকৰ চ্যালেঞ্জ সৃষ্টি হ'ল অৰ্থাৎ মই নলিনী কান্ত ডেকা ভোট দিবৰ কাৰণে আহিছো পুলিং এজেন্টজনে কৈছে এওৰ নাম নলিনী কান্ত ডেকা নহয় এওৰ নাম উদ্ধৱ ডেকা গতিকে মোৰ নামটো প্ৰকৃততে নলিনী কান্ত ডেকা হয় নে নহয় বা মই বেলেগৰ নামলৈ ভোট দিব আহিছো নেকি সেই কথাটো যেতিয়া এই পুলিং এজেন্টজনে চ্যালেঞ্জ কৰিলে পুলিং এজেন্টজনে প্ৰতিবাদ কৰিলে তেতিয়া হেতু কি হ'ল চ্যালেঞ্জ হ'ল এটা যেতিয়া চ্যালেঞ্জ হ'ব চ্যালেঞ্জ হোৱাৰ লগে লগে তেও পোনপটীয়াভাৱে কি কৰিব যাব নোৱাৰিব ভোট দিব যাব নোৱাৰিব কাৰণ তেওঁৰ ওপৰত এটা অবজেকশন হ'ল অবজেকশনটো শুদ্ধও হ'ব পাৰে অবজেকশনটো অশুদ্ধও হ'ব পাৰে সেইটো পিছৰ কথা কিন্তু যেতিয়া অবজেকশন সৃষ্টি হ'ব অবজেকশন সৃষ্টি হোৱাৰ লগে লগে তেনেকুৱা ধৰণৰ ভোটৰ ব্যৱস্থাটো চ্যালেঞ্জ ভোট বুলি ক'ব আৰু তেও পোনপটীয়াভাৱে আমাৰ সেকেন্ড পুলিংৰ ওচৰলৈকে গৈ থাৰ্ড পুলিংৰ ওচৰলৈকে গৈ এতিয়াও কি ভোটিং কম্পাৰ্টমেন্টত ভোট দিবৰ কাৰণে যাব নোৱাৰিব তাৰ কাৰণে তেওঁ এটা বেলেগ প্ৰচিডিউৰ ফলো কৰিব লাগিব এতিয়া যিজন পুলিং এজেন্টে চ্যালেঞ্জ কৰিছিল যে কি এও প্ৰকৃততে নলিনী কান্ত ডেকা নহয় এও উদ্ধৱ ডেকা তেতিয়া তেওঁ কি কৰিব লাগিব এনেক্সাৰ 19ৰ জৰিয়তে তেখেতে 2 টকাৰ এখন ৰিসিপ্ট কাটিব লাগিব আৰু ৰিসিপ্ট কাটি সেই ৰিসিপ্ট কটা 2 টকাটো প্ৰিজাইডিং অফিচাৰজনৰ ওচৰত থাকিব আৰু ৰিসিপ্ট কটাৰ পিছত তেখেতে কি কৰিব দিবৰ কাৰণে দিয়া হ'ব তেও যে প্ৰকৃততে নলিনী কান্ত ডেকা নহয় হেইটো পুলিং এজেন্টজনক প্ৰতিবদ্ধ কৰিবৰ কাৰণে দিয়া হ'ব আৰু সমসাময়িকভাৱে ভোটাৰজনে কি কৰিব লাগিব যে কি তেও নিজৰ নলিনী কান্ত ডেকা হয় হেতু ফিল আপ মানে কি কৰিব ফুলফিল কৰিব লাগিব অৰ্থাৎ পুলিং এজেন্টজনে কৈছিল এও নলিনী কান্ত ডেকা নহয় ভোটাৰজনে ক'ব মই নলিনী কান্ত ডেকা হয় মোৰ হাতত এই তথ্যখিনি আছে গতিকে যেতিয়া 2 টকাৰ এখন ৰিসিপ্ট কাটিলে পুলিং এজেন্টজনে ৰিসিপ্ট কটাৰ লগে লগে তেও চ্যালেঞ্জ পৰ্যায়লৈকে গুচি গ'ল তাৰ পিছত প্ৰিজাইডিং অফিচাৰজনে কি কৰিব তেও সুবিধা দিব যে কি আপুনি নলিনী কান্ত যে ডেকা হয় আপুনি প্ৰমাণ কৰক বা আপুনি নিৰ্দিষ্ট ভোটাৰজন যে হয় প্ৰমাণ কৰক তেতিয়া তো নিৰ্দিষ্ট বিভিন্ন ডকুমেন্টস দিব বা বিভিন্ন তথ্যবিলাক তেখেতে দেখুৱাৰ পিছত যদি শেষত প্ৰমাণিত হ'ল যে ভোট দিবলৈ অহা ব্যক্তিজন প্ৰকৃততে নলিনী কান্ত ডেকা নহয় তেখেতে মিছাকৈ ভোট দিব আহিছে তেও প্ৰকৃততে উদ্ধৱ ডেকাই হয় কিন্তু নলিনী কান্ত ডেকাৰ হৈ ডেকা বুলি মিছাতে ভোট দিবলৈ আহিছে তেতিয়া তেখেতক কি কৰিব লাগিব ভোট দিয়াৰ পৰা বিৰত ৰাখিব লাগিব আৰু এনেক্সাৰ 20 জৰিয়তে আমাৰ তেখেতক পুলিচক গতাই দিয়া হ'ব যেতিয়া পুলিচক গতাই দিয়া হ'ল তেওঁৰ চেপ্টাৰটো শেষ হ'ল তাৰ পিছত যেটো 2 টকা আছিল 2 টকাটো পুলিং এজেন্টজনে পুনৰ ঘূৰাই পাব যদি চ্যালেঞ্জটো একসেপ্ট হ'ল অৰ্থাৎ যেটো তেওঁ চ্যালেঞ্জ দিছিল যে কি এও নলিনী কান্ত ডেকা নহয় বুলি কৈছিল হেতু যদি তেওঁ সত্য প্ৰমাণিত হ'ল তেতিয়া তেওঁ ভোট দিব নাপাব কাৰণ তেওঁ নলিনী কান্ত ডেকা নহয় তেওঁ উদ্ধৱ ডেকাহে হয় গতিকে তেওঁ এই পুলিচৰ ওচৰলৈকে গতাই দিব আইনী ব্যৱস্থাত তেওঁ গুচি যাব আৰু পুলিং এজেন্টজনে যিটো ৰিসিপ্টৰ কাৰণে 2 টকা দিছিল 2 টকাটো তেওঁ ঘূৰাই পাব কিন্তু পুলিং এজেন্টজনে কোৱা কথাটো যদি অসত্য প্ৰমাণিত হয় যে কি পুলিং এজেন্টজনে কৈছিল ভোট দিবলৈ অহা ব্যক্তিজন নলিনী কান্ত ডেকা নহয় উদ্ধৱ ডেকা হয় কিন্তু প্ৰকৃততে যদি ব্যক্তিজন নলিনী কান্ত ডেকাই হয় তেওঁ প্ৰমাণ কৰিব পাৰিলে তেতিয়া তেখেতক কি কৰিবৰ কাৰণে দিয়া হ'ব তেখেতক ভোট দিবৰ কাৰণে দিয়া হ'ব আৰু ভোট দিবৰ কাৰণে দিয়া হোৱাৰ লগে লগে তেখেতে নিৰ্দিষ্ট প্ৰচেছৰ জৰিয়তে গৈ তেখেতে কি কৰিব পাৰিব ভোট দিব পাৰিব এটোৱে হৈছে চ্যালেঞ্জ ভোট অৰ্থাৎ পুলিং এজেন্টজনে কৈছে ব্যক্তিজন এই ভোট দিবলৈ অহা ব্যক্তিজনে নিৰ্দিষ্ট ব্যক্তিজন নহয় আৰু ভোট দিবলৈ অহা ব্যক্তিজনে কৈছে
মই সেই নিৰ্দিষ্ট ব্যক্তিজন হয় যদি ভোট দিবলৈ হয় ব্যক্তিজনে নিজকে শুদ্ধ প্ৰমাণিত কৰিব পাৰে সেই ব্যক্তিজন বুলি নিজকে প্ৰতিষ্ঠা কৰিব পাৰে তেওঁ ভোট দিব পাৰিব আৰু যদি নিজকে প্ৰতিষ্ঠা কৰিব নোৱাৰে তেতিয়া হলে তেওঁ কি কৰিব তেওঁ আইনী ব্যৱস্থালৈকে গুচি যাব যদি পুলিং এজেন্টজনৰ কথাটো শুদ্ধ হ'ল তেতিয়া তেওঁ 2 টকাটো ঘূৰাই পাব আৰু যদি পুলিং এজেন্টজনৰ কথাটো শুদ্ধ নহল প্ৰকৃততে সেই ব্যক্তিজন সেইজন ব্যক্তিয়ে হয় ভোট দিবলৈ হয় ব্যক্তিজন তেতিয়া সেই 2 টকাটো কি হ'ব এই ইলেকশ্যন কমিশন অফ ইণ্ডিয়াৰ ঘৰলৈকে যাব গতিকে নিশ্চয় ভিডিঅটো যদি আপোনালোক উপকৃত হৈছে গতিকে আপোনালোকে যদি ইতিমধ্যে এতিয়ালৈকে নলিনী কান্ত ডেকা নামৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই অনুগ্ৰহ কৰি চেনেলটো সাবস্ক্ৰাইব কৰিব ভিডিঅটো যদি ভাল লাগিছে আপোনালোকৰ লগৰ বন্ধু বান্ধৱী সকললৈকে ফৰৱাৰ্ড কৰিব শ্ৰদ্ধা ছাৰবেদসকল নলিনী কান্ত ডেকা নামৰ ইউটিউব চেনেলটো হৈছে এটি শিক্ষামূলক ইউটিউব চেনেল এই চেনেলটোৰ জৰিয়তে আমি শিক্ষক ছাত্ৰ-ছাত্ৰী অভিভাৱক আৰু বিদ্যালয়ৰ কাৰণে উপযোগী কিছু ভিডিঅ' প্ৰস্তুত কৰিবৰ কাৰণে চেষ্টা কৰোঁ আপুনি যদি পোন প্ৰথমবাৰৰ কাৰণে এই চেনেলটো চাইছে অনুগ্ৰহ কৰি চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু অল নটিফিকেশ্যন প্ৰেছ কৰি থব